কথা মোবাইলৰ হেডফোন কিনাৰ আগতে আপুনি কোনবোৰ কথাত গুৰুত্ব দিব লাগিব আৰু এটা কথা জনাম যে কিছুমান হেডফোনৰ চাওক এইটো এটা সনিৰ হেডফোন আৰু এইটো হল ভিভৰ হেডফোন চাওক ইয়াৰে এইটো চাওক আপোনালোকে ইয়াতে নিশ্চয় দেখিছে এটা এইটো ৰিং বেছি আছে আৰু এটাত এইটোত কম আছে সনিটোত আৰু এইটোত বেছি আছে ঠিক আছে তাৰোপৰি মোবাইল বেছি সময় ধৰি ব্যৱহাৰ কৰিলে বা বেলেগৰ মোবাইলত হেডফোন যদি আমি কাণত ব্যৱহাৰ কৰোঁ তেনেহলে আমাৰ কিবা ক্ষতি হ'ব পাৰে নেকি সকলোবোৰ কথা বিতংকৈ আলোচনা কৰা হৈছে আজিৰ এইটো ভিডিঅ'ত প্ৰথমতে কৈ দিওঁ যে এইটো যেটো আপোনালোকে দেখিবলৈ পাইছে সনিৰ হেডফোনডালত চাওক এটা দুটা ৰিং আছে হয়নে আৰু যদি আপুনি এইটো ভিভৰ হেডফোনডালত চাই এটা দুটা তিনিটা ৰিং আছে হয়নে নাই আৰু ইয়াতে ঘাট কেইটা আছে এটা দুটা তিনিটা চাৰিটা ঘাট আৰু সনিটোত আছে এটা দুটা তিনিটা ঘাট কিয় বাৰু এইটো ডিফাৰেন্সটো কিয় আছে এই বিষয়ে আজিৰ ভিডিঅ'টোত প্ৰথমতে জনাবলৈ লৈছো যে এইটো ডিফাৰেন্সটো হল আৰু কিছুমান হেডফোন আছে আগতে যিবিলাক ৱাকমেন আছিলে বা যিবিলাক এনে অলপ সস্তীয়া টাইপৰ হেডফোন আছে সেইবিলাকত কেৱল এটা ৰিং থাকে বুজি পাইছেনে এটা ৰিং থাকিব ইয়াতকৈ এটা কম থাকিব দুটা ঘাট থাকিব মাত্ৰ সেইবোৰ হল মনো হেডফোন বুলি কোৱা হয় অৰ্থাৎ মনো যদি সাউন্ড কিছুমান গান আছে বা অডিও আছে আপোনালোকে যদি সেই হেডফোনবোৰত শুনে তেনেহলে কেৱল আপোনাৰ এটা কাণত বাজিব হয়তো সোঁফালৰটোত নাইবা বাওঁফালৰটোত বাজিব আৰু ইয়াতে এটা ৰিং বেছি আছে মানে কি এইটো হল ষ্টেৰিও হেডফোন অৰ্থাৎ দুখন কাণতে বাজিব ঠিক আছে আৰু এইডাল হেডফোনত ভিভৰ হেডফোনডালত এইটো বেছি থকাৰ কাৰণটো হল যে ইয়াতে সব মাইক আছে এইটো ফোন আহিলে আপুনি ইয়াতে কথা পাতিব পাৰিব কিন্তু এইটো সনিৰ যেটো হেডফোন কিনিছো এইটোত মাইক নাই আসলতে সনিৰো মাইক থকা হেডফোন আছে কিন্তু এইটো মই অলপ কম দামত কিনিছিলো সেই কাৰণে ইয়াতে মাইক নাই বুজি পাইছে নিশ্চয় এতিয়া আপোনালোকে যে যদিহে আপোনাৰ ইয়াতে চাৰিটা ঘাট থাকে তেতিয়া গম পাব যে সেই হেডফোনডালত মাইকৰ সাপোৰ্ট আছে যদিহে তিনিটা ঘাট আছে তেনেহলে গম পাব লাগিব যে সেই হেডফোনডালত মাইকৰ সাপোৰ্ট নাই অৰ্থাৎ আপুনি সেই হেডফোনডাল ইউজ কৰি কোনো ধৰণৰ ফোনত কথা পাতিব নোৱাৰিব বা কোনো ৰেকৰ্ডিং কৰিব নোৱাৰিব নিশ্চয় ক্লিয়াৰ হৈছে যদিহে কিবা বুজি পোৱা নাই তেনেহলে আমাৰ এইটো ভিডিঅ কমেন্ট বক্সত কমেন্ট কৰি দিব এতিয়া জনাবলৈ লৈছো যে বেলেগৰ হেডফোন যদি আমি ব্যৱহাৰ কৰি গান শুনো তেনেহলে আমাৰ কিবা ক্ষতি হ'ব পাৰে নেকি ক্ষতি হ'ব পাৰে আসলতে আমাৰ কাণত বহুত লেতেৰা হৈ থাকে আৰু হেডফোনত আমি হয়তো চকুৰে নেদেখা ইয়াতে ইয়াৰবাড বিলাকত ইয়াতে বহুত লেতেৰা বস্তু থাকিব পাৰে গতিকে আমি যদিহে বেলেগৰ হেডফোন আমি ইউজ কৰো তেনেহলে আমাৰ কাণত ইনফেকশন আদি হোৱাৰ সম্ভাৱনা থাকে গতিকে আপুনি যদি বেলেগৰ হেডফোন ব্যৱহাৰ কৰে তেনেহলে এবাৰ এইবোৰ ইয়াৰবাড বিলাক ভালদৰে ক্লিন কৰি লব সাফা কৰি লব তাৰ পিছত ইউজ কৰিব আৰু পৰাপক্ষত বেলেগৰ হেডফোন নকৰাই ভাল এতিয়া জনাবলৈ লৈছো যে হেডফোন আপোনালোকে ইউটিউবত নিশ্চয় এনে কিছুমান ভিডিঅ পাইছে যে হেডফোন লগাই গান শুনি আছিল আৰু ৰাতি একদম হেডফোন ব্লাষ্ট হৈ গল কিবা এনেকুৱা কিবা ঘটনা হ'ব পাৰে নেকি আসলতে এনে কোনো ধৰণৰ ঘটনা হ'ব নোৱাৰে হেডফোন কেতিয়াও ব্লাষ্ট হ'ব নোৱাৰে ইয়াত বেটাৰি একোই নাই হয়নে গতিকে এইটো ব্লাষ্ট হোৱাৰ কোনো চান্স নাই তথাপিও আপুনি টোপনিত গান নুশুনাই ভাল আৰু যিকোনো বস্তুৰ অতি বেছিটো বেয়া ক্ষতিকাৰক গতিকে আপোনালোকে যদিহে গান শুনে লিমিটত শুনক একদম আনলিমিটেড নুশুনিব আৰু ভিডিঅটো ভাল লাগিলে লাইক কৰি দিব আৰু শেয়াৰ কৰি দিব আৰু আপুনি এইটো ভিডিঅৰ কমেন্ট বক্সত কমেন্ট কৰি জনাওক যে আপুনি কেনেকুৱা হেডফোন ইউজ কৰি ভাল পায় এইটো হল ইন ইয়াৰ হেডফোন আৰু এইটো হল অন দা ইয়াৰ হেডফোন নে কিছুমান ডাঙৰ হেডফোন আছে সেইবিলাক ইউজ কৰি ভাল পায়